একদম গোটেই আমাৰ গোটেইখিনি আমাৰ আহিছে ক্লাছ ক্লাছ একদম অপেন ক্লাছ কৰিব লাগে। চাওক আমাৰ ভেকুলী বিয়াত ইমান দৰ্শকৰ ভিৰ, আমাৰ গোটেই গাঁও হিন্দুল ভাঙি ওলাই আহিছে যিহেতু বৰষুণৰ মানে বিশেষ অভাৱ, সেই অভাৱৰ কাৰণে মানে গোটেই আমাৰ দল আহি গোটেই গাঁও জোঁৱাৰী বোৱাৰী সকলো সৰু ল'ৰা ছোৱালীৰ পৰা সকলো ওলাই আহিছে আজি যিহেতু ভেকুলী বিয়া। ভেকুলী বিয়া এইফালে আমাৰ দৰা কইনা আগত গৈ আছে, ফূৰ্তি মহোৎসৱ এটা একদম সকলোৱে মানে একদম এটা ধুনীয়া এটা দিন আজি যিহেতু ভেকুলী বিয়া। তো বৰষুণৰ কাৰণে বিশেষ আমাৰ কৃষকৰ যিহেতু আমাৰ গাঁৱৰ পৰিৱেশ, গাঁৱত যিহেতু আমাৰ একদম কৃষকৰ আমাৰ গোটেই কৃষকসকলৰ মানে গোটেই আমাৰ যিহেতু আমাৰ কৃষক আমাৰ বসবাস কৰে সকলো, তো কৃষকৰ মানে ভাল সুবিধা অৰ্থে মানে সকলোৱে যাতে যাতে সুন্দৰ যাতে খেতি পথাৰৰ পৰা আদি কৰি সকলো যাতে ভাল হয় সেইবুলি সকলো বিয়া একদম ওলাই আহিছে। সেইদৰে গোটেই বেণ্ড পাতিব আদি গোটেইখিনি ওলাই আহিছে আমাৰ ইয়াত আহিছে লাইভ মামাজী বেণ্ড পাৰ্টি ব্যৱস্থাত আছে। এইয়া বেণ্ড পাৰ্টি দেখিছে নহয় আগলৈ বেণ্ড পাৰ্টি আৰু নাচো নে ভাগোনে গোটেই নাচনীবোৰ গোটেই নাচনীবোৰ অলপ ফাইট দি দিলে গাড়ীখন যাব পাৰিব। অনুষ্ঠিত হৈ আছে আমাৰ গাঁৱত দেই, গাঁৱৰ ভেকুলী বিয়া, কোনো বুঢ়া বিয়া বা বুঢ়া বিয়া বা কোনো মানে আমাৰ একো নাই বাৰু, সেইখিনি পৰা সেইখিনি পৰা চাব লাগিব ন। তো গোটেইখিনি আহিছে কেমেৰা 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 মেন আমাৰ পুৰা কেমেৰা, তো দেখিছে ইয়াৰ ভেকুলী বিয়া গাড়ীবোৰ চাইডে চাইডে যাব বাৰু, দেখিছে লাইন পুৰা লাইন হৈ আছে আমাৰ গোটেই পানী তোলা পৰ্বত ইয়াতে মাৰি ৰখিব লাগিব মানে আহিব খুলি দিয়ে ধুনীয়াকে ৰখি ল ৰখি ল ধুনীয়াকৈ ৰখি ল অকণ ফটো ধুনীয়াকৈ মাৰিব ধৰক ফটো ভাল লাগিছে পানী তুলিব মানে ইয়াত আহিছে আৰু ধুনীয়াকৈ পানী তোলা পৰ্ব আছে ইয়াত ধুনীয়াকৈ ইয়াত পানী তুলি খুব সুন্দৰ এটা পৰিৱেশ দিয়ে ভেকুলী বিয়া পৰিৱেশটো একদম দেখিছে নহয় গোটেইখিনি আমাৰ গাঁৱৰ গোটেই বোৱাৰীৰে সকলো ওলাই আহিছে উলাস মলক এটা পৰিৱেশ যিহেতু আমাৰ কৃষক আমাৰ গোটেই গাঁৱত আমাৰ খেতিজীৱী বৰষুণ নাই খেতিৰ ওপৰত নিৰ্ভৰ আমাৰ গোটেইসমূহ আমাৰ বৰষুণ দৰকাৰ বৰষুণ লাগে সকলোৱে বৰষুণৰ বাবে নিৰ্ভৰ মানে বৰষুণ বিচাৰি তো এই আহিছে ওলাই সকলো আৰু দেখিছে নহয় বেণ্ড পাতি দান পৰিছে নেকি বাৰু বেণ্ড পাতি লাগিব লাগে Hey!
মানে লগতে গোটেখিনি আহি যাব কৈছে দেখিছে কিছু গাঁও গোটেই গাঁওখন মানে আমার ভেকুলি বিয়া উপলক্ষে আমার কৃষিজীবী বহি গোটে বেল পাতি আগত আমি বেন পাতি যথেষ্ট বদি আছে বেন পাতি বেন পাতি তারা ঝালে গোটে গোপিনী সকলে দাসে বাকে দেখিছে নহয় ভেকুলী বিয়া যেহেতু আমার গাঁৱৰ একদম পুরা আমার পরম্পরা নিয়ম অনুযায়ী